কবিতাৰ শিৰোনাম বিষাদমালা। থাকক দিয়া সপোনবোৰ এনেকৈ নীৰৱে সাগৰৰ নিচিনাকৈ, আৰু থমকি ৰওঁ এই ৰক্তিম সময় পোৱা নোপোৱাৰ এক সূত্ৰহীন সমীকৰণত। কাৰণ এতিয়া আৰু মোৰ কোনো বিলাস নাই, আৰু নাই কোনো জীৱন তৃষ্ণা। হতাশা আৰু বিষাদে ছানি ধৰিছে মোৰ জীৱন আকাশ। ধুঁৱলি কুঁৱলী হৈ পৰিছে মোৰ চৌপাশ। কাঁচৰ দৰে থান বানকৈ ভাগি গৈছে মোৰ হৃদয়ৰ মণিকোঠা। হেৰাই গৈছে মোৰ জীৱনৰ সঠিক বাট। আন্ধাৰৰ সতেহে বাঢ়িব ধৰিছে মোৰ ঘনিষ্ঠতা। কাৰণ এতিয়া কেৱল আন্ধাৰকহে ক'ব পাৰোঁ মোৰ কৰুণ হৃদয়ৰ কথা। নিৰ্জন ৰাতিও সাৰ পাই উঠিছোঁ, ভাহি আহিছে তোমাৰ এই প্ৰতিচ্ছবি। যন্ত্ৰণাত ছটফটাইছোঁ, বুকু ভেদি ওলাই আহিছে এক কৰুণ সুৰ। বিষাদ ভৰা বুকুত হাত থৈ শুনিবলৈ পাইছোঁ নিজৰেই উচুপনি। অনুভৱ কৰিছোঁ তোমাৰেই অনুপস্থিতি আৰু শূন্যতা। বুজি উঠিছোঁ তুমি যে এতিয়া মোৰ কাষত নাই। এক বুজাব নোৱাৰা শোকত হৃদয় ভাগি যায়। ধন্যবাদ।